কথা হাব নেউলৰ দৰে ভাইয়া দিনে ৰাতি হাই কাজিয়া মাহাজনে খাই সুত টকা ঘূৰাই নিদিয়া কাবুলি টকা মাহাজনীৰ ঘূৰাই মাথা কাৰ কোনে কিমান কথা বাপ বেটা কৈছো কথা বাপ বেটা কৈছো কথা হাই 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 কি কৰা যায় হাই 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 কি কৰা যায় মাষ্টৰ আৰু বকুলিৰ মাথা ঘূৰাই মিলন মুদয়ে যাদু করে তার হেনু কোনো কামে নাই বাপ বেটা কসু কথা বাপ বেটা কসু কথা বাপ বেটা কসু কথা বাপ বেটা কসু কথা তোর পছত মোহাৰে এতিয়ালৈকে মোক বাইক আনি দিয়া নাই নহয় যিদিনাখন দিব সিদিনাখন কবি বুজিলি নহয় মই না ৰচন তোৰ মই কি কাম কৰি দিব লাগে তই মোক ক'ৰবাত ফুৰাবানি আৰু ক'ৰবাত কিবা কিবি খোৱাবানি ৰচোন ৰ ইউ ন গাই নজগতে চালনীলৈ গাখীৰ খীৰাব যোৱা ছোৱালী দেখোন তই বাইক আহি পোৱাই নাই তোৰ পেট পূজা কৰিবলৈ হ'লে তই মোক ক'ত পেট পূজা কৰিবি মিলন মুদৈজিয়াক চুমেঘে পেট পূজা কৰিবি নহয়নে ঐ ৰচোন তই যে তাইক ডাইৰেক্ট বাপেকৰ নামটো কৈ দিলি ঐ ঐ সঁচা কথা ক তই কি মোৰ পিছে পিছে ইনকোৱাৰী কৰি ঘূৰি ফুৰ নেকি আরে পছন্দ হওয়াতো ডাঙর কথা নহয় এই লড়াটো লিলির কারণে যে পুরা ধুন্দারাক্তা হব সেইটো ডাঙর কথা হব দে মিলন তেতিয়াহলে অহাকালি লড়াটো আমার ঘরে লই যাওয়াটো ভাল হব নাকি হারগিলা ঘরত কিন্তু লড়াজন চাই আহা বলে কবি দেই এতিয়া আমি গৈ থাকো এটা মাননীটো দিয়ক আর যাও মাননীটো একেলগে ঠিকঠাক হওয়ার পিছত দিম নাকি হওয়া কি কয়ে কেমন কষ্ট করে মানে গোটাই রাতিতো সাধনা করে ধুনিয়া বা এটা চাই দিছো এইটো মানিনীটো নিদিলে কিন্তু মই আপাটো আইভা নিদিওঁ আৰে বিন্দু আপুনি বৈদ্য চিপিৰ ভাবি হয় দে পইচা দিয়াটো ডাঙৰ কথা নহয়তো এই পইচাৰ বিনিময়ত লিলিৰ জীৱনটো যে পুৰা চিকনা হৈ যাব সেইটো ডাঙৰ কথা এই এইটো কৰি কৰি বোলে বহুত কি মাৰবাই সুধিছা লেভেল নাথাকি হ'ব দিয়ক পইচাটো দিয়ক দিয়ক দেওঁ নেদকে দিছি পকেট ফাটি দিছি যাওক এতিয়া বেছি দেৰি নকৰিব মই আপাটো লৈ যাম বুজিছোঁ লাগে কথা এটা মই কওঁ মই আপাটো ল'ৰাটো ঘৰত লৈ যোৱাৰ আগ মুহূৰ্তত 5,000 টকা এটা যোগাৰ কৰি থ'ব মই এনকোৱাৰি কৰা নাই কিন্তু বাপেক মস্ত ডাঙৰ কবিৰাজ বুলি শুনছো চাবি আকৌ তোকো কোনোবা দিনাখন উল্টা বান মাৰি কিবা কৰি পেলাব বাহাদ কবিৰাজ ঐ এই কবিৰাজলৈ ইমান ভয় নকৰোঁ শুনচোন ইমান দিনে যে প্ৰেম কৰিলোঁ আজিলৈকে জানো কিবা খংসূত্ৰ উলিয়াব পাৰিলে ইউ ন এইবোৰ চকুত ধূলি মৰা কবিৰাজ তেনেকে নকবি বাপা কোনোবা দিনাখন খোজাতি বান মাৰিব টপিনাত খোজে খোজে তপ নাপাবি তেতিয়া কিন্তু আমি মলম লগে দিয়াত নাই দে বাপা হ'ব মাইনা এই ৰণীক ইমান সহজে একোডাল কৰিব নোৱাৰে ঐ তই কিন্তু তাইৰ নামত টকা পইচা খৰচ নকৰিবি দে বাপা মই মণ্ডলৰ হে পুতেক ইমান সহজে মই ছোৱালীৰ পিছত টকা খৰচা কৰিম ঐ মই যি কৰোঁ দেউতাৰ নিচিনাকৈ জুখি মাখিয়েই কৰোঁ চাবি আকৌ তোৰ জোখমাখত ফুল হলি মহা কোৱাৰ নিচিনা তোৰ মাটিত বেলেগে জেওৰা বহাব এ মানে মানেটো বাদ দি তই মোক ফুৰাবলৈ যাব পাপা আজি এতিয়া নালাগে নেকি মানে মোৰ বেলেগ কাম এটা আছে পিছত এদিন লৈ যাম দে মাইনা এতিয়া মই আহিছো বাই বাপ চাই বেটা ইউ মহা নিচিনা একে চিপ্ৰা জুখি মাখি চলে মিল গয়া মিল গয়া আপেল হে লড়া মিল গয়া মিল গয়া মিল গয়া ভাঞ্জির কানে ভাঞ্জা মিল গয়া মিল গয়া আসুনা বকুলি কাহলয়া আসুনা বকুলি কাহলয়া পুষ্পা লড়ার ফটো আনিছে চকু মেলিছা চকু মেলিছা চকু মেলিছা রহ বিনিয়েক খোলালিকে যিহে গান গাইছ একো সুৰো নাই তালো নাই সেইবোৰ বাদ দে তহঁতে ল'ৰাকে লগত লৈ আহিছ নেকি আৰে ল'ৰা লগত লৈ অহাটো ডাঙৰ কথা নহয়
কিন্তু মিলন দাই যিটো ফটো দেখুৱালে নহয় লৰাটো ভিনি আৰু মোৰ পুৰা গান ওলাই গৈছে এইটো ডাঙৰ কথা এনেকুৱা ধুনীয়া লৰা পাই গলো নহয় চালে একেবাৰে চাই থাকিবলৈ মন যায় হেৰি আপোনাৰ যদি দেখিলে চাই থাকো লাগে তেতিয়াহ'লে আমাৰ মাজনীয়ে দেখিলে কেনেকুৱা লাগিব বাৰু ৰ'বচোন ৰ'ব ৰ'ব আপোনালোক দুইজনে মোৰ লগত ধেমালি কৰি আছেনে সঁচা কথা কৈছে আরে ধেমালি করা নাই বা এবার যে লড়া দেখা পালো নহ আমার নিজরে বিশ্বাস হওয়া না কিন্তু হেই নহয় বকুলি লড়াটো এইখিনিতে অকমান দাঁড়িয়ে আছে অসুবিধা হব নাকি আরে কিবা হওয়া তো ডাঙর কথা নহ মোর ভাঞ্জি লিলির যদি এই লড়াটোর লগত পুরা বিয়া হয়ে যায় নহয় তার রূপ চাই লিলিয়ে পুরা জিন্দগি কটাই দিব পারিব ইয়া আচ্ছা ফটো ছটো আছে যদি মোক দেখাচোন চাও পুষ্পা আরে মিলন দা কি বটলা মানুষ বে তেতিয়াই ফটোটো পঠিয়াম বুলি কৈ এতিয়ালৈকে ফটোটো পঠিয়া নাই দূর ও পুষ্পা ফটো চাই মানুহ ধৰিব নোৱাৰি নহয় আজিকালি বেয়া মানুহ ফটো ধুনীয়া কৰিব পাৰি আমাৰ মাজনী কয় নহয় আমাৰ মাজনী দেখিছ ন এনেকে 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 কৰি ফটো উঠা কি ধুনীয়া উঠে ঐ আমি ঘৰলৈ নিজে গৈ লৰা চাইছো কি ইমান সোনকালে আপুনি লৰা ঘৰত গৈ লৰা চাই আহিলেগে আরে লৰাৰ ঘৰত যোৱাটো ডাঙৰ কথা নহয় আমি যে ডাই ফ্লাইটত গলো এইটো ডাঙৰ কথা কি ও ডাঙি ও ঘৰত মই বগি থাকা ধৰি কিছুমান কথা তো কব পাৰা নাই চাওচোন এটা সময় হৈছে গতিশীল মানুহ মৰণশীল গতিকে কাম গেল খান সব কাম গেল খান জুখি মাখিহে কৰিব লাগে জুখি মাখিহে কৰিব লাগিব নেকি হে দৰকাৰ পৰিলে সিটো কৰিব লাগিব এই চাওঁ ইটা তো যিটো বয়স এই নিয়ম মতে এই বয়সৰ মানুহৰ ল'ৰা ছোৱালী যাই বিএছিয়ে পাছ কৰিব লাগে তই দেখোন বিয়াখানকে বাইক পাব পৰা নাই মানুহ কি কৰিব কাকা ভালকে বিয়া পাতি সংসাৰ কৰিব মোৰো মন যায় কিন্তু এতিয়া যি পাৰা নাই কিয় পাৰা নাই কিয় পাৰা নাই তই যে মদ এৰিব পাৰা নাই সেই কাৰণে পাৰা নাই যাৰ কাৰণে গাঁৱৰ মানুহে তোৰ নামে বহি দিছিল টেংকি মই বহুত টেনচন আছো কাকা মোৰ নিজৰ কাকাই জীৱনটো আকৌ ঘটি লগে নিদিলাক এইগিলাখান কথা ভাবি ভাবি আকৌ পাৰ নাপালি মই ঘাটিত বহি যাওঁ টেনচন ফাটৰো মদ নাখা মানুহৰ পৃথিৱীত টেনচন নাই তই যে সেই একলা ভয়া বস্তুগিলখান গিলা কি লাভ হৈছিলো তোৰ আকৌ লাভ হোৱা নাই লোকচানেই হৈছে মোৰ তেনেহ'লে আকৌ জোখ মাখ নহকৰি তই কিয় মদ খা খাইছা বাৰু অলপ খা জুখি মাখি খাবি বহুদিন কৈছো মই কাকা মাটি সম্পত্তি ভাগ কৰাৰ কথা নেদে অ কাকা তই এটা কাম কৰিবি আমাৰ কাকাক মাতি আনি তই নিজে কবিচোন মাটি সম্পত্তিখিনি ভাগ কৰি দিবা লৈ আবে বেণ্ডো ক'ত যা তোৰ বাৰখন হেলিকপ্টাৰৰ পাখিয়ে মোৰ কাণ ছিঙি দিব পাৰে তো ইমান দিন ধৈর্য ধরে থাকিলি সেইকাৰণে তোর কারণে একটা ভাল হেন্ডসাম লড়া পাইছো পিছে কেনেকুৱা হেন্ডসাম বান্দৰৰ দৰে নে শিয়ালৰ দৰে হে বান্দৰ শিয়াল একো নহয় একেবাৰে ৰাজকুমাৰৰ নিচিনা ধুনীয়া দেউতা আৰু পুষ্পাই ফটোত দেখি আহিছে ও মাজনী যি ধুনীয়া বোলে ফেন্সি বিস্কুটৰ নিচিনা দাড়ি অ ফেন্সি বিস্কুট নহয় অ ফ্ৰেঞ্চ কাট কিন্তু দাড়ি থকা মানুহ কিবা মোৰ ভিম ভিম লাগে হে বিয়াৰ পিছত দাড়িখিনি কথা দিবি আকৌ তেতিয়া বাকলি গছত আমূলটোৰ নিচিনা হ'ব দেখিবলৈ কিন্তু ফটো আৰু অৰিজিনেলি মানুহ বহুত বেলেগ দেউতাই তাক ফটোতহে দেখিছে আৰে ঘৰলৈ গৈ চাই আহিছে চমুৱা পাৰতে ঘৰ বোলে চমুৱা পাৰা চমুৱা পাৰাৰ কোন হেণ্ডচাম ল'ৰা অ মা মই দেখোন চিনিয়ে নাপাওঁ হে তই কেনেকৈ চিনি পাবি ল'ৰাটো গুৱাহাটীত থাকে কোনোবা কোম্পানীত বোলে কাম কৰে ল'ৰাটো গালকিখন কাশ্মীৰ আপেলটোৰ নিচিনা ৰঙা বোলে চামা দূৰৰ পাহাৰ সদায় জিলমিল কিন্তু ওচৰলৈ গ'লে শিলেই শিল
গতিকে দেখিলেহে লিখিম। মই কিন্তু নেদেখাকেই লিখি পেলালো। ও মাজনী, সিজনী কেঁকুৰাৰ গাঁতটো যদি লুকাই থাকে নহয়, কেঁকুৰাৰ গাঁতৰ পৰা উলিয়াই আনি হলো তোক বিয়া দিম। মুঠতে চাফা কথা। ঠিক কথা কৈছা, জীৱনটোত মই বহুত মদ খাইছো, কিন্তু লাভ আকৌ হোৱা নাই। টকা পইচাৰ ক্ষতি, স্বাস্থ্যৰ হানি, ৰাইজৰ গালি, মানুহৰ মনৰ হানি, চাৰিওফালে কেৱল লোকচানেই লোকচান। এতিয়া কথাই তই ইমান বুজি পা হৈছা মালটো খাই উঠাৰ পাছত? ঐ নাখাতে একলাখান কথা বুজবা নৰা। এই ডাংকি শুন, এতিয়া তই একলাখান কথা বাদ দি বুঝছা, তই মদ চদ খ, এই স্বভাৱ গেলা এৰ। এৰি ফেলে তই কাইকিৰিৰ লগত আলোচনা কৰি মাটি বেৰে গেলা ভাগেলো লৈ ফেলে বিয়াখন ধুনীয়াকে পাতি ফেল জুকি মাকি। বহুদিন কৈছো মই কাকাক মাটি সম্পত্তি ভাগ কৰাৰ কথা। অ কাকা, তই এটা কাম কৰিবি, আমাৰ কাকাক মাতি আনি তই নিজে কবিচোন মাটি সম্পত্তিখিনি ভাগ কৰি দিবা লৈ। মই তাক কৈ কৈ আগাৰ লাগি গৈছে। ভাগৰিজ নহয়, তই যদি এনেকে কুকুৰ লেজৰ দৰে বেকা হৈ থাকা নহয়, তোক এনেও মাটিৰ ভাগ নিদে। কিয় নেদে জানিছা? তোক সম্পত্তিৰ ভাগ দিলি একলাখান গোটাই বন্ধক থৈ বেছি ফেলে তই মদহে খাবি। মোৰ ভাগৰ মাটিখিনি মই বেচো, মই মদ খাওঁ সেইটো মোৰ কথা, কিন্তু সিটো মোক ভাগৰ মাটিখিনি দিব লাগিব। কিয় দিব হা, কিয় দিব? ঐ হাজাৰ হলিও কানাই তোৰ কাইকেৰে হা, সেই কাইকাকটো হৈ তোৰ মাটি সম্পত্তি বেছি বন্ধক থৈ মদ খোৱাটো কেনেকৈ সহ্য কৰিব কচোন হা? সি কোন তাৰে সিও জুখি মাখি চাই ফেলে তোক মাটি সম্পত্তি ভাগ কৰি দিয়া নাই। এইগিলাখান টেনশ্যনে আহি যেতিয়া মোৰ মাথাত হেঁচা মাৰি ধৰে, যেন মই ঘাটিত যে মালটো খাই দিওঁ। এই বেয়া কথা, বেয়া কথা। আচ্ছা এ মই এটা কাম কৰিম, যা তোৰ কাইকেৰে লগত মই ভালকৈ কথা পাতিম। কথা পাতি ফেলে তোৰ মাটি সম্পত্তি ভেদালটো মাৰি দিম হা, জুখি মাখি মাৰি দিম। যা যা কাকা, তই যিটো কবিতা কাকা, কাকা মোনাখান নিজে থৈ দিলি আহিয়ে বৰ মৰম লগা লৰা দেখোন। আমাৰ কথা বিশ্বাস কৰা নাছিলি নহয়, এতিয়াতো চাইনিজ চকু দুটা মেলি চা ভালকে। হেৰি ল'ৰাজন কিন্তু অকণমান ক্ষীণ। আৰে বা, ক্ষীণ হোৱাটো ডাঙৰ কথা নহয়, কিন্তু ক্ষীণ মানুহ একদম বেমাৰে নাপায় ডাঙৰ কথা। এই ভেকুলী, তোৰ নিচিনা চব ধানৰ ডুলি হ'ব লাগে নি? বাথৰুমলৈ গ'লে দেখোন খাচকে পৰি মৰ। হ'ব, মোৰ দেহাটোলৈ কথা ক'ব নালাগে। আজিকালি মই একো খাবই নোৱাৰা হলো আপুনি মোৰ দেহাটো লৈ লৈ কথা কয় কাৰণে। খালেই ওলাই আহে। কেনে ওলাই? মুখে ওলাই আহে। আৰে ওলাই যোৱাটো ডাঙৰ কথা নহয়, এতিয়া যে ফটোটো লিলিক দেখাব লাগিব সেইটো ডাঙৰ কথা বে। ঠিকেই কৈছ তই, তই এবাৰ লিলিক ফটোখন দেখুৱা, আমি দেখুৱাবলৈ গ'লে লাজ কৰিব পাৰে। অ' পুষ্পা, তহঁতে সঁচাকৈ নিজ চকুৰে ল'ৰাটো চাই আহিছনে? আৰে বা, মোৰ 12খন হেলিকপ্টাৰৰ কচম খাই গৈছো। তোৰ 12খন হেলিকপ্টাৰৰ পাখিয়ে মোৰ কাণ ছিঙি দিব পাৰেতো, সেইকাৰণে কেনি পলাম তাকে ৰাস্তা বিচাৰি আছো। সাতটা নকৰিব, সাতটা একদম নকৰিব, কাৰণ হেলিকপ্টাৰ মোৰ জান হয়, পুষ্পাৰ জিগৰে দোষ হেলিকপ্টাৰ হয়। মোবাইলটো দে, ভাঞ্জীক ফটোটো দেখাই থৈ আহ। ভাঞ্জী, অ ভাঞ্জী, যা হেলিকপ্টাৰত যা। অ' ভেকুলী, মিলনে দিয়া ল'ৰা বেয়াই হ'বই নোৱাৰে। আজিও দেখোন খাই বৈ ফেলে ৰাস্তাটো আগুৰি লৈ আহিছে। মই মিলন দা মদ খোৱা নাই নহয়। মদ খোৱা নাই, গেলা খাইছে তই। ওই মিলনের দাম।
দামরা গরু তো ওই ছেড়ে থাকে দামরা গরু তো কি দমরা গরু মাটি আছে হে ওই তোর এই ছেড়ে থাকে বেমার তো ভালো হলো নাই মিলনদ হাতত বলে তমাম বিহু দেখাই দিলি তই মই বিহু দেখুয়া নাই মুখে বিহু দেখাইছে কই দিও জমা ঘরে গৈছিল ওই কোনো মতেহে ঘুরি আইছো ওই কোনবারে না এনেকে সেটা ঘুরি থাকবে আচ্ছা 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 তো বলে লেট্রিন তো সাহা ভাত খাইছিল হয় না প্রথমতে লেট্রিনতে এনি টাইম থাকিব লগা হৈছিল তার পিছত মাক জিয়েকে জোর করে একুশটা একুশটা আচ্ছা কাল খুয়াই দিছে হ্যাঁ তার পিছত মই যাব নোৱাৰা হলো পেটটো নেগেৰাৰ দৰে ফুলি গল ই ভগবান তুথাবি তুই নুমুলি না এই কিনকা ভাল হল মিলন মোমাই মিলন মোমাই মোৰ ডক্টৰ ওচৰলৈ লৈ গল লৈ গেল ডক্টৰে মোৰ পিছফালে কিবা এটা মেচিন লগাই দিলে লগাই দিলা তার পিছত গাড়ীৰ চকা ফুটাৰ দৰে ঠুসকে এটা আওয়াজ হল ঠুসকে আওয়াজ হল মানে সব ওলাই গল কি ওলাই গেল ন পেটত থকা আঠিয়াকল গোটেইবোৰ ওলাই গল তার পিছত মোৰ কি হল জানে কৈ দিও কি হল নকলে নো কেনেকে গম পাম হাও কি এতেন কি তো আজিও দেখোন খাই বৈ ফেলে একটা রাস্তাটো আগুরি লৈ আছে ওয়াই মই মিলন যা মদ খোৱা নাই নহয় মদ খাওয়া নাই বেলা খাইছা তই তই আর মুখ ফাঁকি দিবে আইসা মই মিলন দা কালি রাতে শিপাজর ফাংশন আছে মই ফাংশন সভা গেছিল যাই এই গুটি হইছি মোর টুপনি ক্ষতি টুপনি ক্ষতি হইছি তোর হ্যাঁ তুই মুখ পাত পর হবে আইসা এই জি কুকুর নেজ বেকা বেকায় বুঝছিয়া ঝুমরি মালিশ করলেও সিধা না হবে দরকার হলে গরুতে কাটি দিবা লাগবে বুঝছিয়া এমান মানা করলু মদ না খাবি না খাবি না খাবি তথাপি মোর কথা তুই নুশুনা বহুত টেনশন হয় মিলন দা তাকে মোক শিয়াল ফকা দিছি কাকেরে টেনশন তই মদ খাই পেলে ঘুরি বুঝছা হ্যাঁ এই কিবা সমাধান হব তই মদ খাই বললি তোকহে মদে খাইছি বুঝছা তই মদ খোৱা নাই শুনছা আর এটা সময়ত তোর শ্রদ্ধ গোষ্ঠী গেলেও হব তোর আপা আপি যি হব সব গেলেও হব আপনি মোক অভিহাস দিলাক নেকি এই অভিহাস দিয়া না তোর যেটো রে রূপ সেইটো চাই হি মোৰ কথাখিনি কৈছো এতিয়াও সময় আছে বুঝছা ভাল মানুহ হও আর মদ খাবা এ পিছে আর এটা কথা নহয় কি কথা এ বানজি এবাৰ চা না এবাৰ তোৰ কাৰণে পুৰা ৰাজকুমাৰ লৈ আহিছো ফটাফট চা মামা তোক মই কিমানবাৰ কৈছো মই বিয়া নহওঁ মোৰ কাৰণে ল'ৰাৰ মাথা নামাৰিবি আৰু তই বাৰে বাৰে এইবোৰ কি কৰি আছ আৰে কি কৰি আছো সেইটো ডাঙৰ কথা নহওঁ কিন্তু ডাঙৰ কথা হ'ল এইবাৰ যে তোৰ ল'ৰা পচন্দ হ'ব সেইটো পুৰা খাটাং এবাৰ ফটোখন চা না চা আজিকালি এই ক্ষীণ চেহেৰা তোকেতো শ্লিম ফিগাৰ বুলি কয় হব তোৰ লগত মই এতিয়া একো কব নোৱাৰো চিন্তা কৰিব লাগিব এইটো ল তাৰপিছত কি হ'ল ন ঐ তাৰপিছত কি হ'ল নো কিয় তাৰপিছত নক'ব কোৱাই দিওঁ মোৰ বস্তুবিলাক ওলাই যোৱাৰ পাছত সাংঘাটিক ভাইৰাছ এটাৰ সৃষ্টি হৈ গ'ল যাৰ বাবে গোটেই হস্পিটেলৰ ডক্টৰ নাৰ্ছ ৰোগী একদম হুলস্থুল হৈ গ'ল আধা মৰা বেমাৰীও এই ভাইৰাছতে উঠি লৰ মাৰিলে নহয় কোৱাই দিওঁ তাৰপিছত গোটেইখনে মোক বিচাৰি হাহাকাৰ কৰিছে বোলো কোনে ভাইৰাছ দিলে কোনে ভাইৰাছ দিলে মোৰতো কোৱাই দিওঁ ভয় লাগিছে তাৰপিছত কি হ'ল ন তাৰপিছত কি হ'ব আৰু মই যেনে তেনে মুখ চুখ লুকুৱাই ৰখি আছো আৰু বা এনেকুৱা ভাল গোন্ধ ওলাইছিল নেকি তৰ কি কথা ক'বলৈ আহিছে আপুনি তিনি ঘণ্টা মানে উ নকৰিলে সেইটো ভাল গোন্ধ হয় নে বেয়া গোন্ধ হয় আপুনি নাজানে নেকি তই কৰোণাত কৰি ডাঙৰ ভাইৰাছ দি আহিছে দেখোন তাৰপিছত কি হ'ল ন তাৰপিছত আৰু মই চেঞ্চলেছ একো গম নাপাওঁ তাৰপিছত কেনেকৈ বাচিলিনো অলপ পাছত চকু মেলি দেখোঁ মোক চেলাইন দি থোৱা আছে ঐ দেখলি মিলন দা কিমান ভাল মানুহ মিলন দা নহ'লে তইতো সেইটো ভৰি থাকিলি হয় ঠিকেই কৈছে কিন্তু এই মাক যে খালে মোৰ এটা খবৰ ল'ব নগ'লেও কোৱাই দিওঁ কিয় খবৰ ল'ব যাব সিহঁতে ভয় খাইছে না পিছে তই এতিয়া ক'ত জান দোকানলৈ যাওঁ ঠাণ্ডা মিঠাই কিবা এটা খাই আহোঁ ঐ
ফখর জোরত বগা সামরা গেছে তোর ঐ মুখের সামলা নল লেটিল যায় আকো আহাজা কুরবা লাগব যা হলো মন গছে খাই আহু ই মন গছে না খাই আহু বেতার নমুনা মিলনদা কিন্তু কিছু জলাইছে দেই মিলনদার কোন ছাইদর পর কেনেকা ভাগিন হয় ভাবি উর পাওয়া নাই র লয়া তো কি বানাব লাগে মই বানাম কিন্তু এ ভেকুলি নিছনা এলিফেন্ট নবনাও হে আপনি সব কথারে মুখ কিয় ঠাট্টা কই থাকে হ্যাঁ কথা কবলে আইছে এনি টাইম ঠাট্টা করা বেলে কথা নাই আর বকাখুরর বংশ অখুরর বংশ হিমবার বংশ জংঘাখুরর বংশ তই মানে কত কত গলি হ্যাঁ বাপ মাতা কসু কথা বাপ মাতা কসু কথা